নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আহক আজি নতুন ভিডিঅ' এটা আৰম্ভ কৰোঁ। চ' গাইজ, সকলো নতুনকে ছাবস্ক্ৰাইব কৰিবলৈ আহ্বান জনালোঁ, ৰিকুৱেষ্ট কৰিলোঁ, প্লিজ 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 ছাবস্ক্ৰাইব কৰি দিব, আৰু লগতে সকলোৱে যাতে লগ বন্ধুৰ লগত ফেচবুকত শ্বেয়াৰ কৰিব, নহ'লে আমাৰ চেনেলটো গ্ৰ' নহ'ব। চাওক, আপোনালোকে দেখিবলৈ পাইছে ইমান দিন ধৰি আমাৰ 400 ছাবস্ক্ৰাইবাৰে হোৱা নাই, গতিকে আপোনালোকে ছাবস্ক্ৰাইব কৰিব আৰু লগতে শ্বেয়াৰ কৰিব। চ' বন্ধু বান্ধৱীসকল, আজি একদম ভিডিঅ' ষ্টাইলটো একেবাৰে চেঞ্জ কৰি দিব চেষ্টা কৰিছোঁ। আজি এতিয়া মটোব্লগ বুলি কয় নেকি এই ষ্টাইলটো, গাড়ী চলাই যাই থাকিলে কথা পাতি যাই থাকোঁ, কিন্তু মইতো চাইকেলহে চলাই আছিলোঁ, এইটো মটোব্লগ নহ'ব চাগে, এইটো চাইকেল ব্লগে হ'ব। গতিকে আহক আমি ষ্টৰিটো, আজি এটা মই বেলেগ বিষয়ৰ ওপৰতহে কথা পাতিব ওলাইছোঁ, একদম চুটি চিম্পুলকৈ, যে ৰাম মন্দিৰ। আমাৰ এতিয়া বৰ্তমান ভাৰতবৰ্ষ এটাই মাত্ৰ মুদ্ৰা চলি আছে, এতিয়া ৰাম মন্দিৰ, ৰাম মন্দিৰ, ৰাম মন্দিৰ। তো ৰাম মন্দিৰ নিৰ্মাণ কাৰ্যৰ শিলান্যাস হৈ গ'ল, গতিকে এই কিন্তু বিবাদ তুমিতো চলিছিল দেই তিনি দশক ধৰি বিবাদ চলাৰ পিছতহে আজি ৰাম মন্দিৰ শিলান্যাস হ'ল। ইয়াক লৈ কিন্তু বিভিন্নজনৰ বিভিন্ন ধৰণৰ প্ৰতিক্ৰিয়া, এই প্ৰতিক্ৰিয়াবিলাকৰ ফলতে কিজানি ঠেলা মৰাৰ এটা বহুত দুখ লগা ঘটনা সংঘটিত হৈ গ'ল অসমত, ভাৰতবৰ্ষত। এইখিনি সময়ত ইমান দুৰ্যোগ চলি আছে, মহামাৰী, তাৰপিছত লকডাউনৰ ফলত দেশৰ অৰ্থনীতি ধ্বংস হৈ গৈছে, কৰোণাৰ ফলত দেশৰ অৰ্থনীতি ধ্বংস হৈ গৈছে। তো এইখিনি সময়ত যদি এনেকুৱা ধৰণৰ ঘটনাবিলাক ঘটি থাকে, তেতিয়াহ'লে আমাৰ দেশৰ কাৰণে ভাল হ'ব না, দেশৰ কাৰণে ভাল হ'বনে? তো এইবিলাক কথা আমি অলপ ভাবি চোৱা দৰকাৰ। চ' কালিৰ ৰিপৰ্ট বা আজিৰ ৰিপৰ্ট বুলি ক'লে ভুল হ'ব, কাৰণ আজি যিহেতু ভিডিঅ'টো শ্বুট কৰা নাই, মানে আজি যিহেতু ভিডিঅ'টো নাহে, কালি কৰা গৈছে, আজি আহিব ভিডিঅ'টো, কিন্তু শ্বুট কৰা গৈছে কালি, গতিকে কালি মানে আজি, কালি মানে আজি অলপমান সোজা হ'ব পাৰে আপোনালোকৰ। কিন্তু এইখিনি সময়ত আমি এটা কথা গম পাইছোঁ যে 62,000 কৰোণা পেচেণ্ট নতুনকৈ ধৰা পৰিছে। তো এইখিনি সময়ত আমি যদি এনেকৈ কাজিয়া পিচাল কৰি থাকোঁ, তেতিয়াহ'লে কেনেকৈ হ'ব? গতিকে মই বিচাৰোঁ প্ৰতিজন মানুহ যিয়ে আইন ভংগ কৰিছে, এই সকলোবিলাককে শাস্তি দিয়ক। গতিকে মই বিচাৰোঁ শাস্তি দিয়ক, পুলিচ প্ৰশাসনে নিশ্চয় ব্যৱস্থা ল'ব। গতিকে আমি এতিয়া আহি পালোঁ এই ৰাস্তা, এই ৰাস্তাটো আমি তামোলপুৰলৈ যাব পাৰোঁ। এই ৰাস্তাটো তামোলপুৰলৈ যাবলৈ হ'লে 21 কিলোমিটাৰ যাব লাগে, একদম চিধা ৰাস্তা, মাজতে দলং চলং নাই বাৰু, সেইটো বেলেগ কথা। তো ৰাস্তাটোতে আমি তামোলপুৰ যাব পাৰোঁ। গতিকে আহক বিনোদলা আকৌ আহোঁ। চ' মানুহৰ জীৱনত সুখ দুখ, ষ্ট্ৰেছ, আৰু জীৱনত কিছুমানে কাৰোবাক ঠগাই দিছোঁ, এইগিলা চব মিলিয়েতো এটা জীৱন হয়। তো এই জীৱনত ফাষ্ট্ৰেশ্যনো থাকে, তো ফাষ্ট্ৰেশ্যনত যদি ভুগি প্ৰতিশোধমূলক কাম যদি কৰি দিয়া যায়, তেতিয়াহ'লে সমাজত শান্তি থাকিব নি? তো সমাজততো শান্তি নাথাকে। তো সমাজত যদি শান্তি ভংগ কৰা যায়, তেতিয়াহ'লে আমাৰ লাভ কি? চবেতো এখন সমাজতে বাস কৰিব লাগোঁ। গতিকে গাইজ, সমাজত শান্তি সম্প্ৰীতি ৰক্ষা কৰাটোৱে হৈছে আমাৰ মূল কাম। চ' সেইকাৰণে এজন মহান মনীষীয়ে কৈ গৈছিল যে ছ'চাইটি ডাজ নট কনচিষ্ট অফ ইণ্ডিভিজুৱেলছ, what expresses the sum of interrelations, the relations within which this individual stands. গতিকে এইবিলাক কথা আমি চাব লাগিব। চ' গাইজ, আমি বৰ্তমান আহি পালোঁ এইফালেদি, গ'লে আমাৰ গাঁৱৰ ৰাস্তাটো পায়, সৌ চাইডেদি গ'লে আমি পাৰ হ'লোঁ অলপ আগত আমাৰ এয়া আৰ্যভট্ট জুনিয়ৰ কলেজ, য'ত আমি আজি কাম কৰিছিলোঁ। বলক আগুৱাই যাই থাকোঁ, আগুৱাই যাই থাকোঁ। গতিকে ফ্ৰেণ্ডছ, লকডাউনৰ সময়ত আমি যেনেকৈ ইজনে সিজনক সহায় কৰিছিলোঁ, এইখিনি সময়তো আমি ইজনে সিজনক সহায় কৰিব লাগিব, কাৰণ বৰ্তমান সময়ত আমাৰ অসমত কৰোণা মহামাৰীতকৈ ডাঙৰ এটা বিপদৰ সন্মুখীন হৈ আছোঁ। এইটো হৈছে আমাৰ বানপানী প্ৰতি বছৰে হৈয়ে থাকে, কিন্তু এইবাৰ বানপানীটো বহুত বেছি, যাৰ ফলত মানুহৰ কৰোণাত বা লকডাউনৰ সময়ত যেনেকৈ মানুহৰ অৱস্থা বেয়া হৈছিল, এতিয়া বানপানী আকৌ বেছি জুৰুলা কৰি দিছে। এইখিনি সময়ত আমি সকলোৱে যি নেকি আৰ্তজন বুলি কয় যে এটা শব্দ আছে, আৰ্তজন, এই আৰ্তজনক আমি সহায় কৰিব লাগে।
মোর যদি ইউটিউবটো বহুত ডাঙৰ হল হয় তেতিয়াহ'লে ডিম্পু বৰুৱাৰ নিচিনাকৈ ময়ো কিবা এটা কৰিলোহেঁতেন যিহেতু আমাৰ চেনেলটো সৰু আমাৰ তেনেকুৱা কৰাৰ কোনো স্কোপ নাই গতিকেলৈ সকলোকে মই আহ্বান জনাম যে ইণ্ডিভিজুৱেলি যোনে যেনেকৈ যাক পাৰে সহায় কৰিব লাগে চ' গাইজ আজি আৰু বিশেষ একো নকওঁ কাৰণ সৰু মানুহ ডাঙৰ মোক বেয়া কথা চ' বহুত কিবা কিবি কথা ক'লোঁ ভুল ভ্ৰান্তি হৈ যাব পাৰে গতিকে সকলোৱে যাতে ক্ষমা কৰি তাকে বিচাৰিলোঁ বহুত কথা ক'ব আছিল কিছু ৰৈ গ'ল আৰু কিছু কিছু কথা নক'লোঁ সময় সুবিধা পালে পিছত ক'ম গতিকে দোস্ত ভিডিঅ'টোৰ নেক্সট কি হতে আপোনালোকে চাওক আহক। অলৰাইট গাইজ মোৰনো জীৱিকা কি আপোনালোকে জানিব বিচাৰে মোৰ জীৱিকা হ'ল আজি মোৰ জীৱিকা সম্পৰ্কে আপোনালোকক দেখুৱাওঁ মোৰ জীৱিকা কি হৈছে কি কাম কৰি মই চলোঁ গতিকে আহক ভিডিঅ'টো আগুৱাই যাওঁ। চ' গাইজ আপোনালোকে দেখা পাইছা আমি ইলেক্ট্ৰিচিয়ান কাম কৰি আছোঁ এতিয়া দুপৰীয়া 3 বাজিছে ভাতৰ খোৱা লোৱাৰ কোনো ধৰণৰ নিয়ম নীতি নাই কাম হ'ব লাগে আজি আমাৰ মালিকক সোধক কিমান টকা ইনকাম হ'লে কিমান টকা ইনকাম হ'ল ৱা 5000 মান হ'ব চব ল'ব লাগিব আৰু যদি কাৰোবাৰ কিবা ৱেৰিং চুৰিঙৰ বা লাইন চাইন ভাল কৰাৰ কিবা যদি কাম আছে তেতিয়াহ'লে ডিছক্ৰিপশ্যন বা কমেণ্ট ছেকশ্যনত ফোন নাম্বাৰ দি দিম আপোনালোকে ফোন কৰিব ইউটিউব বনাই আছোঁ। চ' গাইজ আমি এতিয়া মিলন দাৰ দোকানত আহি পালোঁ মিলন দাৰ ফাৰ্মাচী আছে তো তেখেতৰ দোকানত এখন ফেন লগাব লাগে ফেনখন হয় ৱালত ফিটিং কৰা ফেন। চ' গাইজ এতিয়া আমি ফাৰ্মাচীত এখন ফেন লগাব আহিছোঁ চাওক আমাৰ ক্লিপ ইয়াত লগাম মই অলপ দেখুৱাই দিলোঁ লগাই দিম চাওক ফেন অৰিয়েণ্টৰ ফেন অৰিয়েণ্টৰ ফেন কাৰোবাক লাগিলে ক'ব কিমান কিমান টকা ফেনখনৰ দাম 2200 টকা ফিটিং চাৰ্জ এক্সট্ৰা। ফেন লগাইছোঁ গাইজ পকৰাও ফেনখন পকৰাও আমাৰ ঘৰেশ্বৰত বহুত ভাল কোম্পানী বুলি অৰিয়েণ্টে চলিছে বাকী আছে পলিগেট টুলিগেট এইবিলাক কলাৰ চলাৰ আছে কিন্তু অৰিয়েণ্ট পি এছ পি সেইটো হয় কি মডেল খালি ই সন্ধিয়া আহিল সন্ধিয়া আহোঁতে ই বহিল নেকি বহোঁতে মই ক'লো ভাই দেখিছা গৰম সিজি আছো এনেকুৱা এনেকুৱা বোলে খেলাখন আৰু এখন ইয়াতে ল'ব পাৰিবলৈ কালি লগাই যাব বুলি জানো আপোনালোকে দেখা পালে ফেন লগাইছে অৰিয়েণ্টৰ